লে পুনৰবাৰ স্বাগতম জনাইছো আৰু আজি মই ব্লগটো ইউনিভাৰ্সিটি ফালৰ পৰাই ইউনিভাৰ্সিটিৰ পৰাই মানে ষ্টাৰ্ট কৰিছো এফালে দেখিছে এয়া আমাৰ মেইন এন্ট্ৰেন্স আৰু এডমিনিষ্ট্ৰেটিভ বিল্ডিংৰ ফ্ৰণ্টত আছো কটনৰ আৰু আজি দিনটো আমাৰ কাৰণে এটা খুবেই স্পেচিয়েল আৰু এটা মানে কি ক'ম আৰু স্পেচিয়েল ইমোশ্যনেল এটা দিন কাৰণ আজি আছে আমাৰ ফেয়াৰৱেল ময়ো সৰুকৈ পাৰফৰ্মেঞ্চ এটা কৰিম আৰু এইখনেই হৈছে আমাৰ মৰমৰ কটন ইউনিভাৰ্চিটি আৰু যিসকলে এণ্ট্ৰেঞ্চৰ কাৰণে প্ৰিপেয়াৰ কৰি আছে তেওঁলোককো মই কৈছোঁ ভালকৈ তোমালোকে প্ৰিপেয়াৰ কৰা যাতে তোমালোকে যোনে যোনে কটনত পঢ়িম বুলি ভাবিছা তোমালোকে ছিটসমূহ পাই যোৱা আৰু আহক তেন্তে ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ আৰু এতিয়া আমি যাওঁ তেন্তে ব'লো সেই ৰুমটোলৈ য'ত এতিয়া আমাৰ প্ৰগ্ৰেমটো আৰু এয়া চাওক গোটেই হলটো ষ্টুডেণ্টৰে প্ৰায় ভৰ্তি হৈ গৈছে আৰু এতিয়া আমাৰ প্ৰগ্ৰেম ষ্টাৰ্টে হ'ব আৰু এয়া এখেত হৈছে আমাৰ ফাউণ্ডিং হেড মেডাম ডক্টৰ ডিম্পি আৰু তেখেতে বহুত ধুনীয়া গান গায় তেখেতে এটা পাৰফৰ্মেঞ্চ কৰিলে আৰু আপোনালোকেতো সকলোৱে নাহিদা ফিনক চিনিয়ে পায় গোটেই অল ইণ্ডিয়াৰ ফেমাছ ছিংগাৰ তাইও আমাৰ এতিয়া বৰ্তমান জুনিয়ৰ হয় গতিকে তাইও এটা ধুনীয়া গান গালে নেক্সটত মই এটা ডান্স পাৰফৰ্ম কৰিলোঁ প্ৰেক্টিচটো বাৰু একেবাৰে কৰা হোৱা নাছিলে কিন্তু লাষ্ট ডে বুলি অকণমান নাচি দিলোঁগৈ আৰু হৈছে আমাৰ আন এগৰাকী প্ৰফেচাৰ মেডাম নাবা মালিকা তেওঁ দুৱাহাৰমান ক'লে ইমান ধুনীয়াকৈ এৰেঞ্জ কৰিছা উইদাউট দ্য গাইডেঞ্চ অফ দ্য টিচাৰ্ছ চ' সেইটো খুব ভাল
আমাৰ ছিনিয়ৰ্ছসকলৰ কাৰণে জুনিয়ৰ্ছবিলাকে কিছুমান ফান এক্টিভিটিও ৰাখিছিলে, তাৰে মাজত আছিলে ৰেম্প ৱাক কৰা। আৰু এতিয়া অলপ বাহিৰলৈ ওলাই আহিছোঁ, কাৰণ এতিয়া আছে আমাৰ ৰিফ্ৰেছমেণ্ট আৰু জুনিয়ৰ্ছে বহুত ধুনীয়া খানা আমাৰ কাৰণে অৰ্গেনাইজ কৰিছিলে। আৰু আমাৰ লাঞ্চৰ পিছত আকৌ প্ৰগ্ৰেম ষ্টাৰ্ট হ'ল আৰু আমি সকলোৱে বহুত বেছি এনজয় কৰিলোঁ। আৰু প্ৰগ্ৰেম শেষ হোৱাৰ পিছততো জানেই, সকলোৱে মিলি মানে টিচাৰ্ছ আমাৰ প্ৰফেচাৰ্ছসকল যোৱাৰ পিছত সকলোৱে মিলি ডান্স কৰাটোতো মেণ্ডেটৰী। ধেমালি ফূৰ্তি এনজয়মেণ্টৰ মাজত আমাৰ প্ৰগ্ৰেমটো শেষ হ'ল আৰু ভিডিঅ'টো ইয়াতে সামৰিছোঁ। যদি চাই পেলাই ভাল পালে প্লিজ লাইক শ্বেয়াৰ কমেণ্ট ছাবস্ক্রাইব সকলো কৰি দিব। অতি সোনকালে নেক্সট এটা ভিডিঅ'ত আপোনালোকক আকৌ লগ পাম। আৰু আজিলৈ আহোঁ, বাই বাই।